यूट्यूब चैनल डी एम एस ऑफिशियल एंड यू आर वाचिंग डी एम एस ब्लॉग्स आज पंचम एपिसोड तो अपना सकते स्वागत जानाल इन देरी तो अपना सीन देखी अपना गम पासे सके आम कहूँ तो है आम कृष्णगुरु सेवाश्रम नक्षत्र नक्षत्र बुली क्या जगह खि और आम इतना बर्तमान आसो कृष्णगुरु सेवाश्रम भर यह पदुम पुखुरी कृष्णगुरु सेवाश्रम भर आज अलग आगते आम जिनखि पार हो मेन नाम घर तो इतना गोटे केम्पास देखा चेस्ा कर देखा नजान मानु बहुत भीड़ है तो फ्रीलि देखा दिखा हम एक्सुअलि इतने पाल नाम चलि पाल नाम चल थे मानु इन भीड़ इने थे बारू इन मानु भीड़ नाथा इतना खाली दिन मैं बेसि भल्के देखा पारो है अपना इतना किसान जगाले सोम रास्ता बंध हो सब आम कौन फल फल जा लगे यू कि है समाधि न ये आश्रम आसे बरपेटा डिस्ट्रिक्ट सर्थेबारी बुली कह जगह ताते आश्रम एरिया नक्षत्र बुली कह और आश्रम भरते सुवर्णपुर जगह आज जो गुरुए ध्यान आगते ताले गई इतना बर्तमान अलग ऊर पर देखा जगह जगह तो यू इफाले बहुत बेसि भीड़ होने आम इफाले जा ना इतना और देखी से कि दीघल लाइन ताते प्रभुए ध्यान कर स्वर्णामी मठ यू कुआ तो देखी ने यू सम्मुख जो देखी से यह पदसिंह है तक गुरुजार पदसिंह आज पारे ऊर पर देखा आम भर सोमा पदसिंह मठ इते गुरुजार पदसिंह आ सम्मुख जो देखी से यह नाम से कृष्णधाम इते गुरुजनाए बहि आगते आसन खन एसे ते भक्त जैसे सीखी जगते लग कर साधारण और बेलेग बेलेग जगह तो बहे बार ये देखी से तहतर बसगृह आटे मेन नाम घर तो जो भर आम आगते सोमाइल बहुत नाम साम चलि थे कथा खि शुना नपा मैं तार भर एक नकलो आम एंट्रेस तो ये फल इनके पे चाकि ज्वलवा जगह सब कि धुनिया आयोजन कर रखी से धुनिया व्यवस्था रखी से फुल सिस्टेमेटिक एकदम धुनिया के मेन्टेन कर रखी से यू आज कृष्णगुरु ईश्वर प्रथम साधना गृह ये घर तो मैं ये ठाईनि इतना घर निचिनक हूँ आगते जैसे घर आज साधना ये तो नाम घर तो मैंने कीर्तन घर बुली कह जो भर आम अखनी सोमाइल तक बहुत नाम साम गए शुनी भर बहुत इको हो तुम कह ना
আর এই বানাইছে দেখিছে বহুত ওখকে বানাইছে এটা আর এইটার নাম নিশ্চয় কিনা এটা দিছে নাম ধরে মতো নজানো চাও তার যদি লিখা আছে আপনার এই ওয়ালখানার পিছফালে দেখিছে বহুত ডর এখন মস্ত ডর এখন ফিল্ড আছে পার্মানেন্ট কে সেট আপ হয় প্রথম পার্মানেন্টলি কৰিছে কিবি যাতে ভক্তসকল আহিলে ইয়াতে থাকিব পাৰে কাৰণ বহুত দূৰ দূৰৰ পৰা আহেতো মানুহবিলাক আমি আহোঁতে এই ওপৰ দি আহিলোঁ ওপৰ দি গৈ সেই ডাইৰেক্টলি সেই নামঘৰটোত সোমাব পাৰিম আমি এতিয়া যাওঁতে তলেদি যাম বিশ্ব শান্তিৰ বাবে সাতদিনীয়া বিষ্ণুগুৰু একনাম অখণ্ড কীৰ্তন এইবাৰ সাতদিনীয়াকৈ পাতিছে মই আগতো এবাৰ আহিছিলোঁ যেতিয়া মোৰ ইউটিউব চেনেল নাছিলে মই আগতে দেখাব পাৰিলোঁ হয় আপোনালোকক এইবাৰ পাতিছিলে এক মাহৰ কাৰণে সেইটো মই যিমানটো জানো 12 বছৰৰ মূৰে মূৰে পাতে এক মাহৰ কাৰণে মানে প্ৰত্যেক বছৰে আপোনাক এনেকৈ পাতি থাকে আৰু এইটো চব মই যে কৈছিলোঁ এই এটা টাৱাৰ এটা বনাইছে এইটোৰ নাম মই বিশেষ ভালকৈ নাজানো ইয়াৰো কিবা এটা নাম আছে চাগে আৰু গোটেই এম্বিয়েঞ্চটো চব কি ধুনীয়া ইমান ধুনীয়া শান্ত পৰিৱেশ এটা অকল নামৰ শব্দই শুনিব আপোনালোকে ইয়াতে ইমান ধুনীয়াকৈ মেইনটেইন কৰি ৰাখিছে এখন এখন লন এখন বনাই ৰাখিছে আৰু সেইখন হৈছে মেইন গেট এণ্ট্ৰেঞ্চ সেইফালেদি হয় আহি এনেকৈ সেইফালে গৈ পেলাই আমি ডাইৰেক্ট নামঘৰলৈ সোমাইছিলোঁ শিলৰ দি বনাই ৰখা দুৱাৰখন দি প্ৰসাদ ৰেডি কৰি আছে ইয়াত কণ্টিনিউছলি নাম চলিয়ে আছে এইটো এই নামটো আপোনাৰ কণ্টিনিউ 7 দিন অলপো সময় নৰখাকে এনেকে চলি এইটো কীৰ্তন গীত আৰু সুচমত এতিয়া আমি ইয়াৰ পৰা ওলাই গৈ আছো বাহিৰত আৰু কিবাকিবি কেইটামান দেখাবলগীয়া আছে অলপ সেইকেইটাও দেখাই আছো আপোনালোকক মেইন এণ্ট্ৰেঞ্চৰ সন্মুখতে সোঁফালে আছে এইটো বুক ষ্ট'ৰ বুলি ক'ব পাৰি ইয়াতে কৃষ্ণগুৰু আধ্যাত্মিক গ্ৰন্থবিলাক ইয়াতে পাব আৰু আছে এখন মেইন গেট কি ধুনীয়াকৈ মেইনটেইন কৰি ৰাখিছে ধুনীয়াকৈ মানে চাফ চিকুণ কৰি ৰাখিছে পৰিৱেশটো তেতিয়াই ধুনীয়া লাগে ইয়াত ইমান ধুনীয়া পৰিৱেশ গোটেই দিনটো থাকিলেও আমনি নালাগে কেতিয়াও চক মকত খোজকাঢ়ি আছে পুৰা কাৰ্পেট গ্ৰাছ আছে এণ্ট্ৰেঞ্চখন এইখন এইফালেদি সোমাই এইফালেদি আমি ওলাই যাম
গেটখন আছে কৃষ্ণগুৰু মহাবিদ্যালয়ৰ গেট আৰ্টস এণ্ড কমাৰ্চ ষ্ট্ৰীম আছে ইয়াতে লাইন পাতি আছে ভিতৰত সোমাবলৈ কাৰণে তো ইফালে বহুত ভিৰ হ'ব সম্ভৱ নহ'ব যোৱাটো পিছত কেতিয়াবা খালিকৈ আহিলে খালি গাইজ এইটো এটা চক এখন হৈছে বিশ্ববিদ্যালয় গেট কৃষ্ণগুৰু ইউনিভাৰ্চিটি মেইন গেটখন এখন ইয়াৰ ভিতৰত গৈ পেলাই আমি এখন ফিল্ড আছে তাতে গাড়ী থৈছোঁ হয় এখন স্কুল নহয় জানো কলেজখনটো দেখালোঁ এখন হৈছে স্কুল আৰু এইফালে আমি আছোঁ ইউনিভাৰ্চিটি গেটৰ তলত এইখন কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয় জেগাখিনিৰ নাম নক্ষত্ৰ বৰপেটা ডিষ্ট্ৰিক্ট আছাম 781307 ভালে চক পালনামৰ উপলক্ষে বহুত দোকান চোকান হৈছে ইয়াত মেলা নিচিনাকৈ হৈছে এই চক গাড়ী কিমান হৈছে এখন এখন গেট মেবি আৰু এই কেম্পাছটো বেৰি দিব চাগে এতিয়া এইখিনি হোৱা নাই ইয়াতে গাড়ী চাই ৰাখিছে ৰখা ব্যৱস্থা ভালেই কৰিছে বহুত ডাঙৰ জেগা এটা এইটো মেবি এইটো কিবা ষ্টেডিয়াম নিচিনাকৈ বনাব চাগে এফালে বনাই ৰাখিছে এটুকুৰটো বনাইছে আৰু এফালে বনাই আছে বহুত গাড়ী এতিয়া আমি গাড়ী কোনফালৰ পৰা উলিয়াম সেইটোৱে চিন্তা লাগিছে সোমোৱাইটো দিলোঁ এতিয়া ওলোৱাৰ ৰাস্তাটো দেখা নাই 12 বাজিব আজি গাড়ী উলিয়াওঁতে সেইখন আমাৰ গাড়ীখন ইয়াত থৈছোঁ চব চবফালে ভৰ্তি ওলোৱা ৰাস্তা নাই ফচিলোঁ আৰু আজি উপায় নাই চ' গাইজ আজিৰ এই ভিডিঅ'টো ইমানতে শেষ কৰোঁ এই ভিডিঅ'টো চাই যদি ভাল পালে এটা লাইক কৰি দিব আৰু চেনেলটো কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব আৰু এই আজি কি কি দেখাব পাৰিলোঁ নোৱাৰিলোঁ নাজানো কিবা হয়তো ভুল ভ্ৰান্তি হ'ব পাৰে ক্ষমা কৰিব আৰু এতিয়া মই গাড়ী উলিয়াবলৈ কাৰণে মাথা মাৰোঁ বহুত ভিৰ চবফালে গাড়ীয়ে গাড়ী হৈ আছে চ' ইয়াৰ পৰা যাম মোৰ কলিগ এজনৰ বিয়া আছে সেইখিনি আৰু ব্লগ নবনাওঁগৈ আজিলে ইমানতে এৰিছোঁ আৰু এটা নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে আহি আছোঁ টিল দেন ষ্টে টিউন বাই বাই